বিরোধী কিয় জিকিব লাগে সেটো কম না না বিরোধী নয় আপনালোকক জনতাই কিয়ৰ ভিত্তিত তেওঁলোকে ভোট দিব আপুনি যদি এই কোৱেশ্চনটো আজি তাৰিখত হুদে ভুল কথা হয় জনসাধাৰণক যিমানখিনি মানুহৰ নিজ আছিল সেই নিজখিনি পূৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰখনে ক'ৰবাত না ক'ৰবাত সফল হৈছে কথাটো অস্বীকাৰ কৰিব নালাগে কাম কৰাৰ বিনিময়ত আমাক ভোট আমি বিচাৰিছোঁ শান্তি প্ৰতিষ্ঠা কৰাৰ নামত আমি ভোট বিচাৰিছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্ব সুদৃঢ় এই কথা সকলোৱে জানে তাৰ কাৰণে আমি বিচাৰিছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰ্যকুশলতাৰ কাম কৰিছে তাৰ কাৰণে ভোট বিচাৰিছোঁ সমালোচনাটো থাকিবই তেওঁলোকে যদি আমাক আক্ৰমণ কৰে আমিতো আৰু ৰৈ থাকিলে কেনেকৈ হ'ব কাজিৰঘাট কিমান ভোটত কেনেধৰণে আশা কৰিছে এইটো বৰ আগতীয়া হ'বতো হয়নে নহয় পলিং পাৰ্চেণ্টেজ কিমান আমি আমি সম্প্ৰদায় হ'ল আপোনালোকে সাংবাদিকবিলাকে অকল আদিবাসী সম্প্ৰদায় হ'ল আপোনালোকে সাংবাদিকবিলাকে কিয় জাত পাত ভাগ কৰে মানুহেতো ভবা নাই আপোনালোকে কেলৈ ভবাই দিয়ে মানুহ সকলো সময়তে জাত পাতৰ কথাটো কিয় কয় বাকী সকলো জাতৰ দেখোন তেতিয়াহ'লে পাৰ্টি দিব লাগে সকলো জাতৰ প্ৰাৰ্থী সম্ভৱ হয় নেকি সংসদীয় ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থা সকলো মানুহক লৈয়ে চলিব লাগিব সকলো মানুহ আমি মানুহক লৈ ৰাজনীতি কৰোঁ সম্পূৰ্ণ উদ্দেশ্যটো হ'ল যে যিটো বাগিচা অঞ্চল যথেষ্ট বেছি বাগিচা অঞ্চল থাকিলে বাকী গাঁও অঞ্চলো আছে বাগিচাটো মানুহ থাকে গাঁৱতো মানুহ থাকে আপোনালোকে তেনেধৰণে নাভাবে কেলে আমাৰ দলৰ নীতিটো হৈছে সবকা সাথ সবকা বিকাশ সকলো মানুহৰ লগত সকলো কাম কৰিব লাগিব সম্প্ৰদায়টো আগফালে দিলে তেওঁলোকে এইটো কংগ্ৰেছে আৰম্ভ কৰিছে আলিকুলি বঙালী ৰাজনীতি তেওঁলোকে আৰম্ভ কৰিছে আমিতো কেতিয়াও কৰা নাই ভাৰতীয় জনতা পাৰ্টী এই ধৰণৰ ৰাজনীতি কৰা নাই প্ৰাৰ্থিত্ব দিওঁতে আপুনি যিকোনো মানুহকে দিয়ক তেওঁতো কোনোবা এটা জাতিৰ হ'বই তেতিয়া কি বুলি ক'ব হয়নে নহয় কিমান যিকোনো মানুহ এজন দিলে তেওঁ জাতিব মইতো চাহ জনজাতি হয়েই চাহ জনজাতি থাকি পেলাইও আমি যিটো সময়ত কংগ্ৰেছে আমাক ব্যৱহাৰ কৰিছিলে সেই জাতিটোৰ মানুহক আনি পেলাই তেওঁলোকে প্ৰতিষ্ঠাপিত কৰিছোঁ অসমীয়া জাতিৰ এটা অবিচ্ছেদ্য অংগ গতিকে ডেফিনেটলি সকলো মানুহে কাম কৰিব লাগিব চাহ বাগিচাৰ মানুহ বহুত কষ্টত আছিলে কংগ্ৰেছৰ দিনত আজি মুক্ত হৈছে চৰকাৰে চিন্তা চৰ্চা কৰিছে ডেফিনেটলি তেওঁলোকৰ কাৰণে দীৰ্ঘম্যাদী আঁচনি আমি গ্ৰহণ কৰিব লাগিব